বন্ধুসকল আপোনালোকে জানে যে বৰ্তমান সময়ত ফেচবুকত বহুতৰে মানে কপিৰাইট আহিছে প্ৰায় ভাগৰে কপিৰাইট আহিছে যিসকলে মানে ফেচবুকত বেলেগৰ সং বেলেগৰ মিউজিক বেলেগৰ গান আদিবোৰ ইউজ কৰে তেওঁলোকৰ প্ৰায় ভাগৰে কপিৰাইট আহিছে যদি আপোনালোকৰো কপিৰাইট আহি আছে তেনেহলে আপোনালোকে এই ভিডিওটো চোৱাৰ পিছত আপোনালোকে যিবোৰ ভিডিও আপলোড কৰিব আপোনালোকৰ ফেচবুকত সেইবিলাক ভিডিওত কপিৰাইট নাহে মই কথা দিছো সো বন্ধুসকল আপোনালোকে যদি কপিৰাইট নহা কৰিব বিচাৰিছে আপোনালোকৰ ভিডিওবিলাকত তেনেহলে আপোনালোকে এটা বস্তু শিকিব লাগিব সেই বস্তুটো হৈছে আপোনালোকৰ ভিডিও এডিটিং হয় বন্ধুসকল আপোনালোকে যদি ভিডিও এডিটিং ভালদৰে জানে তেনেহলে আপোনালোকে বেলেগৰ সং বেলেগৰ মিউজিক আপোনালোকে ব্যৱহাৰ কৰিবই নালাগে আপোনালোকে জাস্ট নিজৰ ভয়েস ওভাৰ কৰিলে আপোনালোকৰ ফেচবুকৰ ভিডিওবোৰ ৰেডি হ'ব আপোনালোকৰ ফেচবুকত আপলোড কৰিবলৈ আৰু আপোনালোকৰ ভৱিষ্যতলৈ কোনো ধৰণৰ কপিৰাইট প্ৰবলেম নাপায় সো বন্ধুসকল মই আজি এই ভিডিওত আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকৰ মোবাইল ফোনৰ দ্বাৰা আপোনালোকে কেনেকৈ ভিডিও এডিটিং কৰিব পাৰিব আৰু মোবাইল ফোনত ভিডিও এডিটিং কৰা বেষ্ট এপছ বা বেষ্ট সফটওয়্যাৰ বিলাক কি কি নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো এছএমকে সফটওয়্যাৰ অন্যত ভিডিও মাজলৈ বন্ধুসকল মই আজি আপোনালোকক লাইভ প্ৰুফ দেখুৱাম আৰু লাইভ প্ৰুফ আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকৰ মোবাইল ফোনত ভিডিও এডিটিং কৰিবলৈ আপোনালোকৰ ভিডিও এডিটিং এপ বিলাক কি হ'ব আৰু আপোনালোকে কি কোনবিলাক এপছত আপোনালোকে অতি সহজতে আপোনালোকে ভিডিও এডিটিং কৰিব পাৰিব আপোনালোকৰ ফেচবুকে হওক বা আপোনালোকৰ ইউটিউবৰ ভিডিওয়ে হওক আপোনালোকৰ দুইটা প্লেটফৰ্মৰে আপোনালোকে ভিডিও এডিটিং কৰিব পাৰিব আৰু ভৱিষ্যতে আপোনালোকৰ কোনো ধৰণৰ কপিৰাইট ইস্যু নাহে বলক বন্ধুসকল ভিডিওটো আৰম্ভ কৰোঁ বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকৰ মোৰ চেনেল নতুন আহিছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন দবাই থৈ দিব কাৰণ এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং আৰু ইনফৰমেটিভ ভিডিওবোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলত পাব বলক বন্ধুসকল এতিয়া ভিডিওটোৰ মাজলৈ আগবাঢ়ো বন্ধুসকল যদি আপোনালোকে ফেচবুক আৰু ইউটিউবত যদি কাম কৰি আছে তেনেহলে আপোনালোকে ভিডিও এডিটিং শিকাটো আপোনালোক বহুত দৰকাৰী কাৰণ আপোনালোকে যেহেতু হয়তো আগতে আপোনালোকে বেলেগৰ গানত বা বেলেগৰ মিউজিকত আপোনালোকে ভিডিও বনাই আহিছিলে কিন্তু আগতে ফেচবুকে কপিৰাইট দিয়া নাছিল কিন্তু লাহে লাহে সবকে আপোনালোকৰ যিবিলাকে বেলেগৰ সাউন্ড বা বেলেগৰ মিউজিক ব্যৱহাৰ কৰে সকলোকে কপিৰাইট দিয়া কৰিছে সেয়েহে আপোনালোকে নিজা যদি আপোনালোকে ভয়েস ওভাৰ কৰি ভ্লগ সিস্টেমত বা মিনি ভ্লগ সিস্টেমত আপোনালোকৰ ভিডিও আপলোড কৰে তেনেহলে তেনে ক্ষেত্ৰত আপোনালোকে ভিডিও এডিটিং শিকিব লাগিব আৰু ভিডিও এডিটিং আপোনালোকে যদি চাবলৈ যোৱা ইউটিউবতে নহয় সম্পূৰ্ণ ইন্টাৰনেটত কোনো ধৰণৰ কোনো এটা ইউটিউবাৰ নাই যিয়ে মানে অসমীয়াত ভালদৰে ভিডিও এডিটিংৰ বিষয়ে শিকাব সো বন্ধুসকল মই আশা কৰিম আপোনালোকৰ যদি ভালদৰে আপোনালোকে ভিডিও এডিটিংৰ বিষয়ে অসমীয়াত শিকিব বিচাৰে তেনেহলে আপোনালোকে সিম্পলি মোক কমেন্টত জনাব মই ফুল এটা ডেডিকেটেড ভিডিও বনাম আপোনালোকে কেনেকৈ আপোনালোকৰ মোবাইল ফোনৰ দ্বাৰা আপোনালোকে ভালদৰে ভিডিও এডিটিং কৰিব পাৰিব সম্পূৰ্ণ কথা কেৱল মাত্ৰ অসমীয়াত আপোনালোকক মই জনাম সো বন্ধুসকল আজি মই এই ভিডিওটোত আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকে ভিডিও এডিটিং কৰিবলৈ আপোনালোকৰ বেষ্ট এপছ বিলাক কি হ'ব যাতে আপোনালোকৰ মোবাইল ফোনৰ দ্বাৰা আপোনালোকৰ ভিডিও বিলাক এডিটিং কৰিব পাৰিব সো আপোনালোকৰ প্ৰথম নম্বৰ হৈছে আপোনালোকৰ কাইন মাষ্টাৰ আপোনালোকৰ কাইন মাষ্টাৰত আপোনালোকৰ অতি সহজতে আপোনালোকে ভিডিও এডিটিং কৰিব পাৰিব যদি আপোনালোকে আগতে ভিডিও এডিটিং কৰা নাই আপোনালোকে নতুনকৈ ভিডিও এডিটিং শিকিম বুলি ভাবিছে তেনেহলে আপোনালোকে কাইন মাষ্টাৰ ব্যৱহাৰ কৰিব পাৰিব নেক্সট আহিছো ভিএন ভিডিও এডিটৰ আপোনালোকে ভিএন ভিডিও এডিটৰ সেইসকলৰ বাবে যিসকলে মানে শৰ্টছ ভিডিও বা আপোনালোকৰ মিনি ভ্লগ বা আপোনাৰ ৰিলছ বনায় তেওঁলোকে ভিএন ভিডিও এডিটৰটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইয়াত একেবাৰে একদম ইজি ইউজাৰ ফ্ৰেণ্ডলি আপোনালোকে যদি আগতে কোনো ধৰণৰ ভিডিও এডিটিং কৰা নাই তেনেহলে আপোনালোকে এই এপছটোৰ পৰা আপোনালোকে অতি সহজতে আৰু অতি কম সময়ৰ ভিতৰতে আপোনালোকে ভিডিও এডিটিং আপোনালোকে শিকিব পাৰিব আৰু নিজৰ ভিডিও আপোনালোকে এডিট কৰিব পাৰিব নেক্সট আহিছো আপোনালোকৰ ফিল্মৰা আপোনালোকৰ ফিল্মৰাটো এটা মোবাইল সফটওয়্যাৰ হয় যত আপোনালোকে আপোনালোকৰ ভিডিওবিলাক একদম হাই কোৱালিটি এইচডি লৈ আপোনালোকে ভিডিও এডিটিং কৰিব পাৰিব আৰু আপোনাৰ ফেসবুক আৰু আপোনাৰ ইউটিউবত আপোনালোকে আপলোড কৰিব পাৰিব যদি আপোনালোকে জানিব বিচাৰে এই কেইটা এপছত বা এই কেইটা সফটওয়্যাৰত আপোনালোকে কেনেকৈ মোবাইল ফোনত ব্যৱহাৰ কৰি ভিডিও এডিটিং কৰিব পাৰিব তেনেহলে আপোনালোকে কমেন্টত জনাব মই ইয়াৰ ওপৰত এটা ফুল ডেডিকেটেড ভিডিও বনাম সো বন্ধুসকল আজিলৈ এইখিনি আছিল যদি ভিডিওটো ভাল লাগিছে আপোনালোকে ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন দবাই থৈ দিব আৰু যদি আপোনালোকে কিবা জানিব বা কিবা সুধিব থাকে তেনেহলে আপোনালোকে কমেন্টত জনাব পাৰে আপোনালোকক আকৌ লগ পাম অন্য এটা ভিডিও মাজলৈ